ৱেলকাম টু আপুনি ইনকাম সংগ্ৰায়ও। আজি এটা পুলুৰ এটা ৰেচিপি বনালোঁ। কিছুমানে সেইটো নাখায়, বেয়া পায়, কিন্তু খাবলৈ ভাল লাগে। পলুটো কেইদিনমান ৰাখিলে এনেকুৱা বাকলিটো নিজে নিজে ওলাই যায়। ইয়াৰ পৰা পখিলা হ'ব, পখিলা হোৱাৰ পিছত এইটো কণী পাৰিব, আকৌ তেনেকৈ পলু হৈ যাব। মই বইল কৰি পেলাই বাকলিটো গুচাই দিলোঁ। এতিয়া নিমখ দিলোঁ, হালধি গুড়া দিলোঁ, কাশ্মীৰী চিলি পাউডাৰ দিলোঁ, জিৰা গুড়া দিলোঁ, কৰ্ন ফ্লাৱাৰ দিলোঁ, ভালকে মিক্স কৰি ল'ম। আদা নহৰু বটা দি দিলোঁ, ধনিয়া গুড়া দিলোঁ, এতিয়া ভালকৈ মিক্স কৰা হ'ল। 1 আৱাৰ থৈ দিম। 1 আৱাৰ হৈ গ'ল, এতিয়া তেলত ভাজি ল'ম। মিঠাতেল দিলোঁ, তেল গৰম হৈছে, পলুকেইটা এটা এটাকৈ তেনেকৈ দি পেলাই ভাজি ল'ম। ভালকৈ লৰাই লৰাই ভাজি আছোঁ।
এতিয়া সেইটো ভাজা হৈছে, এতিয়া নমাই থৈ দিওঁ। আৰু ভাজিবলৈ আছে, আকৌ সেইটো ভাজি ল'ম। এইটোও ভাজা হ'ল, এইটো নমাই দিছোঁ। মিঠাতেল আৰু অকণমান দিছোঁ। কেঁচা জলকীয়া দুটা দিলোঁ। সৰু সৰু পিঁয়াজ কাটা দুটা দিলোঁ। কেপচিকাম দিলোঁ। গাজৰ সৰু সৰু কাটা দিলোঁ। এক মিনিট ভাজি ল'ম। নিমখ অকণমান দিলোঁ। পলু ভাজাটো একেলগে দিলোঁ। ইয়াত স্কিপ হ'ল, পলু দিয়াটো দেখুৱাব নোৱাৰিলোঁ। ডাঙৰ চামুচেৰে এক চামুচ পানী আৰু এক চামুচ চয়া চচ মিক্স কৰি দি দিলোঁ। চিলি ফ্লেক্স দি দিলোঁ। এতিয়া ভাজা হৈ গ'ল, নমাই দিম। এতিয়া চাওক কালাৰটো ইমান ধুনীয়া হৈ আহিছে। থেংক ইউ।